অই এটা স্যার বুঝছে তোমাৰ কথা মানি দি দিওঁ কথাটো ৰখিছোঁ হয় নেকি ভক্তৰ কাৰণে এটা এটা আমাৰ কৰ্তব্য, যিহেতু আমি ইয়াত মানে আছোঁ দিন ৰাতি, তালে ভক্ত নাযায় পৰ্যন্ত আমি আছোঁ বাবাৰ লগত, ভক্তৰো যাতে মানস পূৰ্ণ হয়, আমাৰো যাতে মংগল হয়, নহয়তে এইটাই। আপোনালোকে গম পায় যে এই পাহাৰখনৰ নাম কি? চান্দৰ ডিঙা পাহাৰ। চান্দৰ ডিঙা মানে চান্দ নামে এজন সদাগৰ আছিল, তেওঁৰ 14খন নাও আছিল, সেই নাও ডুবি পাহাৰ হৈছে, নাৱৰে পাহাৰ হৈছে, সেইকাৰণে এই পাহাৰখনৰ নাম হ'ল কি? চান্দৰ ডিঙা পাহাৰ। একজন শিৱৰ অংশ তোৰ জন্ম, গতিকে তোৰ শক্তি অসাধাৰণ, গতিকে তুই যাই অলক্ষিতে গৈ সেই শিৱলিংগটো পানীত পেলাই দিব। অই হনুমান অলক্ষিতে আহি শিৱলিংগটো ইয়াত পেলাই দিছে, আৰু সিটো হ'ল পাথৰ হৈ থাকিল, আৰু তাই এইখিনি গৈয়ে তাৰ 14খন নাও ডুবি এই যে পাহাৰখন দেখিবলৈ পাইছে। হয়, আজি 76 সংখ্যক আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা দিৱস, এই পবিত্ৰ দিৱসতে আকৌ আজি পবিত্ৰ সোমবাৰ পৰিছে, শাওন মাহৰ অন্তিম সোমবাৰ, আৰু এই অন্তিম সোমবাৰে এই ধুবুৰী জিলাৰ চান্দৰ ডিঙা এই পাহাৰত এই বাবা শিৱ মন্দিৰত অজস্ৰ ভক্তৰ ভিৰ আগমন ঘটিছে, আৰু এই পবিত্ৰ দিনত মই এইখিনিয়ে কামনা কৰিছোঁ যাতে সকলোৰে মংগল হয়, সকলোৰে মংগল কামনা কৰিছোঁ এইখিনিয়ে।